নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছো। অনলাইন কুইজৰ আজি 2 নম্বৰ খণ্ডটো আপোনালোকৰ কাৰণে পুনৰ লৈ আহিছো আৰু প্ৰথমে আপোনালোকক কওঁ যে এই সেশনটোৰ টাৰ্গেট ৰখা হৈছে 500টা লাইক, যাতে মই নেক্সট সেশনটো দিবলৈ আপোনালোকৰ পৰা প্ৰেৰণা পাওঁ আৰু লগতে আপোনালোকে ভিডিওটো নিশ্চয় শেয়াৰ কৰি দিব। তো ইয়াতে যিখিনি প্ৰশ্ন উত্তৰ আলোচনা কৰিম তাৰ কাৰণে চাৰিটাকৈ অপচন থাকিব আৰু আপোনালোকক 5 সেকেন্ডকৈ সময় দিয়া হ'ব। তো আপোনালোকে নিজে ভাবি চাব আপোনালোকৰ হেতু মিলিছে নে নাই, তেনে ক্ষেত্ৰত আপোনালোকে কিমানখিনি পইণ্ট পায় সেশনটো শেষ হোৱাৰ পিছত কমেন্ট কৰি জনাব। হেতু আমাৰো চাই ভাল লাগিব, আপোনালোকেও নিশ্চয় নিজৰ ইমপ্ৰুভমেন্ট কৰিব পাৰিব। পিয়নৰ কাৰণে হওক, জুনিয়ৰ এসিস্টেন্টৰ কাৰণে হওক, ডিএচএছৰ ৱাৰ্ড বয়, এছাম পুলিচ, এপিডিচিএল, এছএছচি, ৰেলৱে সকলো এক্সামৰ কাৰণে আপোনালোকৰ কামত আহিব। পিয়নৰ কাৰণে প্ৰশ্নবোৰ অকনমান হাই লেভেল হ'ব, তথাপি আপোনালোকে ইয়াৰ পৰা সৰু সৰু যিবোৰ কথা শিকিব পাৰিব সেইবোৰ পিয়নৰ এক্সামতো যথেষ্ট কামত আহিব। আহক আমাৰ আজিৰ সেশনটো আৰম্ভ কৰোঁ। আজিৰ ১ নম্বৰ প্ৰশ্নটো হৈছে হুইচ টাৰ্ম ওয়াজ ইউজড ফৰ দ্য ৰেভিনিউ ফাৰ্মিং ইন ইণ্ডিয়ান হিষ্ট্ৰী। আমাৰ ভাৰতবৰ্ষৰ বুৰঞ্জীত ইয়াতে এই অপচন চাৰিটা যে দিয়া আছে, এই চাৰিটাৰ কোনটো অপচন আমাৰ ভাৰতবৰ্ষৰ বুৰঞ্জীৰ ফাৰ্মিংৰ ক্ষেত্ৰত, খেতিৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা এটি টাৰ্ম। অপচন কেটা আছে সাৰাঞ্জাম, বিষ্টি, এই ইজাৰাদাৰী আৰু উইলাক উইলায়াত। আপোনালোকৰ সময় আৰম্ভ হৈছে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ যিটো সি আছে ইজাৰাদাৰী। তাৰ মানে ইয়াতে চাব, মই বাকি কেইটাৰ বিষয়ে কৈ দিও তেতিয়া আপোনালোকৰ এইটো ক্লিয়াৰ হ'ব। ইজাৰাদাৰী এইটো এটা সিস্টেম যিটো হৈছে এনেকুৱা ধৰণৰ ৰেভিনিউ ফাৰ্মিংৰ, মানে যিটো খেতিৰ ক্ষেত্ৰত যিটো ৰেভিনিউ কালেক্ট কৰা হয়, যিটো টেক্স কালেক্ট কৰা হয়, তাৰে ওপৰত ভিত্তি কৰি এডৰা মাটি কি কৰা হয়, অকশন কৰা হয়। অকশন মানে কি, নিলামি কৰা হয়। নিলামিত এই ধৰিলক ডাঙৰ ডাঙৰ কিছুমান জমিদাৰ সেই সময়ৰ আহে আৰু তেওঁলোকে আটাইতকৈ বেছি জোনে দিব পাৰিব সেইখিনিৰ ওপৰত টেক্স তেওঁকে সেই মাটিটো দি দিয়া হয়। আৰু এই সিস্টেমটো প্ৰথম আৰম্ভ হৈছিল মোগলসকলৰ শাসনকাল ছোৱাত। পিছত এগৰাকীয়ে আমাৰ ভাৰতবৰ্ষৰ শাসনৰ ব্ৰিটিছসকলৰ ৱাৰেন হেষ্টিঙে এইটো সিস্টেম এডপ্ট কৰিছিলে, এইটো সিস্টেমে ব্যৱহাৰ কৰিছিলে। তো এইটো নিশ্চয় আপোনালোকৰ ক্লিয়াৰ হৈছে। তো ইয়াৰ পিছৰ বাকি কেইটা টাৰ্মৰ বিষয়ে মই অকনমান কৈ দিওঁ। তো ইয়াতে অপচন যিটো আছে উইলায়াত। উইলায়াত মানে হৈছে স্পিৰিচুৱেল টেৰিটৰী অফ সুফি। সুফিসকলৰ যিটো টেৰিটৰী স্পিৰিচুৱেল, আধ্যাত্মিক টেৰিটৰী তেওঁলোকৰ, হেতুকে কোৱা হয় উইলায়াত। তাৰ পাছত আছে বিষ্টি। বিষ্টি মানে ফৰ্চড লেবাৰ, অৰ্থাৎ এই জোৰ কৰি কোনো এটা কাম কৰোৱা তেনেকুৱা ধৰণৰ। আৰু ইয়াতে সাৰাঞ্জাম মানে হৈছে যিটো কোৱা হৈছে ৰেণ্ট ফ্ৰী লেণ্ড, অৰ্থাৎ এই এডৰা মাটি বা লেণ্ড এটুকুৰাৰ কথা যিটো মিলিটাৰী সাৰ্ভিসৰ কাৰণে বিনামূলীয়াকৈ দিয়া হয়। তো এই ক্ষেত্ৰত পূৰ্বৰ আমাৰ ভাৰতবৰ্ষৰ হিষ্ট্ৰীৰ লগত জড়িত এটা প্ৰশ্ন। তো এই প্ৰশ্নটো অলৰেডি 2 মিনিট গ'ল। নেক্সট প্ৰশ্নটোলৈ আহিছো। বেনাৰস ইজ লোকেটেড অন দ্য বেংকস অফ হুইচ ৰিভাৰ। এই বেনাৰস নামৰ চহৰখন কোনটো নদীৰ পাৰত অৱস্থিত। তো আপোনালোকৰ সময় আৰম্ভ হৈছে। অপচন নম্বৰ 1 গংগা, যমুনা, সৰস্বতী, নৰ্মদা। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ 1 গংগা নদীৰ পাৰত এই বেনাৰস চহৰখন অৱস্থিত। চাওক, চহৰৰ ওপৰত ভিত্তি কৰি বহু প্ৰশ্ন আহে। তো অলৰেডি মই আপোনালোকক কৈছো যে এই সেশনটো মাথো কুইজ নহয়, ইয়াতে মই অন্যান্য তথ্য আপোনালোকক আগবঢ়াম। প্ৰথম কথা হৈছে বেনাৰস চহৰখন কোনখন ৰাজ্যত আছে, উত্তৰ প্ৰদেশত আছে। ইয়াতে অন্যান্য কিছুমান চহৰৰ কথা মই আপোনালোকক কৈ দিওঁ যিবোৰ সাধাৰণতে এক্সামত আহে। উত্তৰ প্ৰদেশত থকা কেইখনমান চহৰৰ কথা বিশেষকৈ কৈ দিওঁ। আগ্ৰা চহৰখন উত্তৰ প্ৰদেশত আছে, আপোনালোকে নিশ্চয় জানে, যমুনা নদীৰ পাৰত আছে। অযোধ্যা নামৰ চহৰখনো আছে উত্তৰ প্ৰদেশত, সেই চহৰখন আছে এই সাৰিয়ু নামৰ এটা নদীৰ পাৰত। কানপুৰ নামৰ চহৰখন উত্তৰ প্ৰদেশৰ গংগা নদীৰ পাৰত আছে। আৰু আছে ভালেকেইখন আছে একচুৱেলি। তাৰে ভিতৰত মথুৰা চহৰখন বিশেষকৈ জানিবলগীয়া, মথুৰাৰ কথা নিশ্চয় জানে, যমুনা নদীৰ পাৰত মথুৰা চহৰখন অৱস্থিত। আৰু বাৰাণসী চহৰখন অৱস্থিত গংগা নদীৰ পাৰত। তো আমি নেক্সট প্ৰশ্নটোলৈ আহোঁ। এইবাৰ প্ৰশ্নটো যথেষ্ট ইম্পৰ্টেণ্ট। চাব, দ্য তাজমহল ইজ কল্ড এ ড্ৰিম ইন মাৰ্বল। তাজমহলক এ ড্ৰিম ইন মাৰ্বল বুলি কোৱা হয়। হুইচ মনুমেণ্ট ইজ কল্ড এজ এ ড্ৰিম ইন ষ্টন। এ ড্ৰিম ইন ষ্টন বুলি কোনটো মনুমেণ্টক কোৱা হৈছে। তো আপোনালোকৰ সময় আৰম্ভ হৈছে। দ্য ৰংমহল, দ্য পঞ্চমহল, দ্য ৰেড ফৰ্ট নে দ্য বাহাই টেম্পল। তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ বি, দ্য পঞ্চমহল। এইটোক কোৱা হয় এ ড্ৰিম ইন ষ্টন। তাজমহলক কি বুলি কোৱা হয়, এ ড্ৰিম ইন মাৰ্বল। এই যিটো পঞ্চমহল আছে এইটো আছে ফাতেহপুৰ চিক্ৰীত। আমাৰ এইবাৰ যিটো প্ৰশ্ন এইটো হৈছে দ্য হিউমেন ফেচেছ ইজ য়েল্ল' ইন কালাৰ ডিউ টু দ্য প্ৰেজেন্স অফ এ পিগমেণ্ট কল। আমাৰ মানুহৰ মুখখন যে অকণমান হালধীয়া, সেইটো কোনটো পিগমেণ্টৰ কাৰণে হয়। তো আপোনালোকৰ সময় আৰম্ভ হৈছে। অপশ্যন এ পেপচিন, বি ৰেনিন, চি এমাইলেজ, ডি উৰুবিলিন। তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো, অপশ্যন নম্বৰ ডি যিটো আছে উৰুবিলিনৰ কাৰণে, এই পিগমেণ্টটোৰ কাৰণে আমাৰ মানুহৰ মুখখন কিছু পৰিমাণে হালধীয়া হয়। ইয়াৰ পিছৰ প্ৰশ্নটো যাব which of the following has open vascular system ইয়াতে সাইড অপশন আছে কোনটোৰ open vascular system আছে তো ইয়াতে আপোনালোকৰ টাইম আৰম্ভ হৈছে অপশন এ cockroach b human c rat d birds তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো অপশন এ তো cockroach পইতাচৰাৰ open vascular system থাকে ইয়াতে যেটো vascular বুলি কোৱা হৈছে মানে যেটো সংবহন তন্ত্ৰ আছে হেইটোৰ সিস্টেমটো open টাইপৰ পইতাচৰাৰ এবাৰ প্রশ্নটো হৈছে the second green revolution aims at increasing agricultural output to promote যেটো 2 নম্বৰ green revolution আছিলে এইটোৰ কি aim আছিলে agricultural outputor ক্ষেত্ৰত কি প্ৰমোট কৰিব বিচাৰিছে তো আপোনালোকৰ সময় আৰম্ভ হৈছে অপশন এ availability of easy credit to big farmers cooperative farming inclusive court আৰু ডিতে আছে development of rural sector অকমান বেছি টাইমে দিয়া হল তো ইয়াৰে শুদ্ধ উত্তৰটো আছিলে inclusive growth তো এইটো এটা current affair প্ৰশ্ন বুলি ক'ব পাৰো আমি So, ever on a personal law, the minimum number of members that must be present to hold the meeting of the Lok Sabha is. Abnalokor homo arambo is a to yate option as a 1/4 of the total membership, 1/10 of the total membership, 50% strength of the Lok Sabha, at least 100 members. To abnalokor homo hegose, the second I dilo already moi to Yarehud daughter conto option B 1/10 of the total membership. Or Lokohover Ziman Mood Ziman Hodosho said Tare Dohavagor a conco opposite Takile Lokohover a hon meeting on Ustita Hobo Pare. Are a 1/10 membership zitu ia quorum বুলি কোৱা হয় q u o r u m ইয়াৰ লগে লগে নেক্সট প্ৰশ্নটো চাব the number of parliamentary seats Lok Sabha of Maharashtra is to আপোনালোকৰ সময় আৰম্ভ হৈছে 10 26 28 48 ইয়াৰ শুদ্ধ উত্তৰ কোনটো অপশন নম্বৰ জিটো দি আছে 48 লোকসভা এই পাৰ্লিয়ামেন্টাৰি সিটৰ কথা কোৱা হৈছে লোকসভাৰ মহাৰাষ্ট্ৰৰ ৰাজ্যখনত কিমানটা সিট আছে 48 টা সিট আছে মুঠ ইয়াৰ পিছৰ প্ৰশ্নটো যথেষ্ট ইম্পৰ্টেন্ট ইন হুইচ ইয়াৰ ডিড দা কাকৰি কনস্পাইৰেসি কেস টুক প্লেস এই কাকৰি কনস্পাইৰেসি কেসটো কেতিয়া সংঘটিত হৈছিল আপোনালোকৰ সময় আৰম্ভ হৈছে 1925 1924 1926 1927 তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশন নম্বৰ এ 1925 চনত এই কাকৰি কনস্পাইৰেসি কেসটো সংঘটিত হৈছিল এইটো একচুয়ালি কি এটো এটা ৰিভলিউচনাৰী পাৰ্টিয়ে কি কৰিছিল এখন ট্ৰেন ডকাইতি কৰিছিল তাতে টকাৰ কিবা ए लेनदेन কৰা হৈছিল মানে টকা পইচা ট্ৰেনেৰে কৰিহে নি থকা হৈছিল ব্ৰিটিছ সকলৰ শাসন কালছোৱাৰ হয় তো সেই বস্তুখিনি এটা গ্ৰুপে কি কৰিছিল ডকাইতি কৰিছিল ট্ৰেনখন ৰখাই আৰু এই ঠাইখন আছে কাকৰি নামৰ যিখন ঠাই লখনৰ ওচৰত এবাৰ প্ৰশ্নটো চাব আৰ্ট প্ৰভাইডস ইনাফ টু satisfy every man's need but not every man's greed এই বাক্যহাৰী কোনে কৈছিল আপোনালোকৰ সময় আৰম্ভ হৈছে গুৰু নানক দেৱ মহাত্মা গান্ধী পিপল এ পপ পাউল 6 নে শ্ৰীমতী ইন্দিৰা গান্ধী তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো অপশন নম্বৰ বি মহাত্মা গান্ধী এই পৃথিৱীখনে প্ৰত্যেক গৰাকী মানুহৰ প্ৰয়োজন পূৰাবলে satisfy কৰিব পাৰে মানুহক কিন্তু প্ৰত্যেক গৰাকী মানুহৰ যি লোভ হেয়া পূৰণ কৰিব কেতিয়াও নোৱাৰে তো এইটো যথেষ্ট ইম্পৰ্টেন্ট বাক্য হয় আৰু এই বাক্যহাৰী মহামানৱ মহাত্মা গান্ধীয়ে কৈছিল এবাৰ প্ৰশ্নটো এটা কাৰেন্ট এফেয়াৰৰ প্ৰশ্ন which of the following telecom company has tied up with Patanjali to launch Swadeshi Samriddhi SIM card এই Swadeshi Samriddhi SIM card launch কৰিবলৈ কোনটো টেলিকম কোম্পানীয়ে Patanjaliৰ লগত এই হেৰি কৰিছে চুক্তি কৰিছে বুলি ক'ব পাৰো আপোনালোকৰ সময় আৰম্ভ হৈছে Vodafone Airtel Reliance Jio নে BSNL তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো অপশন নম্বৰ ডি জিটো আছে BSNL ইয়াৰ শুদ্ধ উত্তৰ BSNL এ পতঞ্জলিৰ লগত এই টাই আপ কৰিছে বা চুক্তি কৰিছে এই সিমখন লঞ্চ কৰিবলৈ স্বদেশী সমৃদ্ধি সিম কাৰ্ড এবাৰ প্ৰশ্নটো চাব ইনসেক্টস দ্যাট ট্ৰান্সমিট ডিজিজ আৰ নউন এজ তো আপোনালোকৰ সময় আৰম্ভ হৈছে pathogens vectors drones scalars তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশন নম্বৰ জিটো আছে বি ফেক্টৰ হেইবিলাক ইনসেক্টক কি বুলি কোৱা হয় জিবিলাকে ডিজিজ অৰ্থাৎ ৰোগ ইঠাইৰ পৰা হিঠালৈ কঢ়িয়াই নিয়ে হেইবিলাকক কোৱা হয় ফেক্টৰ বুলি এবাৰ প্ৰশ্নটো হৈছে the eightfold path of righteousness was prescribed by ধাৰ্মিকতাৰ এই অষ্টপথ কোনে প্ৰেছক্ৰাইব কৰিছিল তো আপোনালোকৰ সময় আৰম্ভ হৈছে কবিৰ দাস বুদ্ধ শংকৰাচাৰ্য মহাবীৰা তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো অপশন নম্বৰ বি বুদ্ধদেৱে এই eightfold path যেটো righteousness-ৰ এইটো প্ৰেছক্ৰাইব কৰিছিল তো এতিয়া এই আঠটা পথ বাৰু কি जितु महात्मा बुद्धय प्रेस्क्राइब কৰিছিলে তো আপোনালোকে শুনি যাব राइट আন্ডাৰষ্টেন্ডিং এক নম্বৰতে দুই নম্বৰতে আছে राइट থট তিনি নম্বৰতে আছে राइट স্পিচ চাৰি নম্বৰত আছে राइट অ্যাকশন পাঁচ নম্বৰত राइट মিন্স অফ লিভলিহুড ছয় নম্বৰত আছে राइट ইফৰ্ট সাত নম্বৰত আছে राइट মাইন্ডফুলনেস এৱাৰনেস আৰু লাষ্টটো হৈছে राइट কনসেন্ট্ৰেশন মেডিটেশন ইয়াৰ পিছৰ প্ৰশ্নটো From which part of the plant is turmeric obtained? A turmeric gosor kontu onghor pora ahoron kora hoy. Apnalokor homoy arambho hoise root, fruit, seed ne stem. To iar huddhor to hoise option number D stem. Stemor pora ei turmeric to ahoron kora hoy. Turmeric mane ki nischoy gom paise halodhir kotha koa hoise aru stemor thait ketiaba option to enekoi thakibo pare tubers bulio thakibo pare T U B E R S. एबार प्रश्न तो एता जियोग्राफी प्रश्न लेटराइट सॉइल्स आर कवर्ड हाउ मच एरिया ऑफ इंडिया হ'ব লাগিছিলে তো लेटराइट সয়েল আমাৰ ভাৰতবৰ্ষৰ কিমানখিনি এৰিয়া এই মাটি বিধে কভাৰ কৰি আছে আপোনালোকৰ সময় আৰম্ভ হৈছে 2.50 লাখ স্কয়াৰ কিলোমিটাৰ 2.48 তিনিতে আছে 3 লাখ আৰু লাষ্ট হৈছে 3.5 লাখ तो ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 2.48 লাখ স্কয়াৰ কিলোমিটাৰ এৰিয়া কভাৰ কৰি আছে লেটেৰাইট সয়েলছে আমাৰ ভাৰতবৰ্ষৰ এই লেটেৰাইট সয়েল আটাইতকৈ বেছিকৈ পোৱা যায় ইয়াৰ পিছৰ প্ৰশ্নটো যাব which of the following state is surrounded by Bangladesh from three sides তো ইয়াৰ অপচন চাৰিটা আছে আপোনালোকৰ সময় আৰম্ভ হৈছে নাগালেণ্ড আসাম অৰুণাচল প্ৰদেশ ত্ৰিপুৰা তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো অপচন নম্বৰ D. Tripura. A Tripura Rajokhon Tinuta Falopora, Bangladesh, cover Koreas, Bangladesh, Agurias, Mato, Etasite, Amar Homo Logot Hongzutoese, Mapnok Mepot Dehuam, to Yetasauk, Econese, Tripura, to Ear Tinuta Side, Bangladesh, Aru Etang Hokonman, Mizoram Lagese, Aru Okonman, Amar Ohom, Hongzukoes, Ear Boundary Logot. तो আজিৰ কুইজটো এইখিনিতেই হেক কৰিছো নেক্সট সেশনটো আপোনালোকে পাবলৈ অকনমান ওয়েট কৰিব লাগিব যদি সুবিধা হয় অহাকালি ভিতৰতে দিম আৰু নিশ্চয় আপোনালোকে 500 লাইকৰ টাৰ্গেটটো পূৰণ কৰিব ধন্যবাদ